এতিয়া মই ভাত খাব লৈছোঁ আজি চব্জি হৈছে চিকেন স্কচ দিছোঁ আৰু ইয়াতো আছে এইটো চিকেন এইটো ঘৰৰ পৰা দি পঠাইছিলে আৰু এনেকৈ লৈ লৈছোঁ আমি চবেই এতিয়া ভাত খাবলৈ পাপৰ লৈ লৈছোঁ আৰু এনেকৈ বিট গাজৰ লৈ লৈছোঁ এনেকৈ মাংস এনেকৈ লৈ লৈছোঁ আৰু এনেকৈ খাব গৈছোঁ দেহা প্ৰে কৰি আছে আৰু এইটো দেহা খাব লৈছিলে কেনেকৈ হৈছে দেহা ঠিক আছে এতিয়া ময়ো খাম ভাতটো লৈ লৈছোঁ তো ভিডিঅ'টো এইখিনিতে সামৰি মাৰিছোঁ আপোনালোকক যদি ভাল লাগিলে প্লিজ আপোনালোকে এটা ছাবস্ক্ৰাইব কৰি দিব আৰু এটা কমেণ্ট কৰি দিব বুলি মই আশা ৰাখিলোঁ আৰু লাইক কৰি দিব বাই বাই গুড নাইট টেক কেয়াৰ